Hey, dosto, azir poramur Australia jatra arombho. Ekhon mohadekh. Mane horute enekeo porisilu je Australia khon manuthoka hokolotkoi dangor dip mane hoine na hoy. E ki nok Australia bhramonot goi asu mur logot thakibo apunaloke ei din Australia ki sabo pao ki dekhabo dekhibo pao na janu kintu ji sam ji dekhim apunalokok hei same bostu dekhabo sabo pura bosesta kori moi passport visa ticket sob uliai lolu aplok kursi ki peti bandilok eta epic journey arambho koru bolok video tu arambho koru aro Australia et bahut manu ase sinaki specially amar gaul lorata ase alopman 10 gor mane re hirate pori ase tar upore baido ase haru e bahut ase sinaki to notan jan bhalge প্রথমতে সিডনি জাম অস্ট্রেলিয়ার রাজধানী তারপর চাও কি হয় তো ভার্গবে মুখ থব যাব তো ভার্গব এই 15 দিন অসম ফেন চাবি হব দে মই কোরিয়াকে চাম টেনশন নাই বাকি মই আহিমে অসম কে দিন মান বিষয় দেবিনো মই 10 দিন পিছত 10 দিন মোর আতত থাকিলে রহম হন দূরত জোয়ার কথা তেল তো ভরাইলো এ টেম্পো খানে মই খুদি আছে হোয়াই দিল্লি কিয় দিল্লিত গৈ আছো ডাইরেক্ট ফ্লাইট না পাই না এতিয়া যদি ডাইরেক্ট ফ্লাইট থাকিলে তেন হোয়াই দিল্লি না হলে তেন ডাইরেক্ট গুলু তেন নাই না ফ্লাইট আৰু খিৰিকি হাজুলাইব মানা কৰিছে দে আৰু এইফালে এয়াৰপৰ্টত দাদা এটাই মোক অষ্ট্ৰেলিয়ালৈকে যাতে মই ফুকা নাযাওঁ সেইবাবে পুৰা বহুত বস্তু আনি দিছে এই প্ৰটিন বিস্কুট বাপৰে দিল্লীলৈকে 3 ঘণ্টা মস্ত বোৰ আৰু 12 ঘণ্টাটো আছে দিল্লীৰ পৰা চিডনীলৈকে তো কাষত বহি থকা তেখেতৰ ফোনটো আনি অলপমান লাৰি চাইছোঁ পিটিকি কিয় বেলেগ টাইপৰ ফোন ভাল মানে বেলেগ মানে কিবা মাজেৰে বেকা কৰি দিবা পাৰা ফোন আৰু ভাল লাগে কেতিয়া কিবা এটা এখেত দুজন দাদাই মানে একে ফোন একেলগে কিনিছে কিমান দাম 90,000 ভেলুটো দিছে না মানে 90টো এ বেকা যি কৰি দিব পাৰে সেইকাৰণে লৈ এনেতো ফোনটো নৰ্মেলেই ছামছঙৰ পাই ছামছং এটা আহি গেলে দিল্লীৰ ফেক্টৰী ফ্লাইটৰ ওপৰৰ পৰা লৈ আছো দিল্লীত কিবা বনাই আনবেছো এইটো হে দিল্লীৰ লটাছ টেম্পল ময়ো গৈছিলোঁ ফ্লাইটৰ ওপৰৰ পৰা কি মজা লাগে হে দিল্লীত এতিয়া অলপ সময় ৰখো আহি পালোঁ দিল্লী এয়াৰপৰ্ট আৰু দিল্লীৰ এইটো এটা নতুন এয়াৰপৰ্ট হয় এইবাৰ ফাৰ্ষ্ট আহিছোঁ আৰু দিল্লীত এজনী খুব ব্ৰিলিয়েণ্ট ছোৱালী লগ পালোঁ এই মানে ধুবুৰী ন ধুবুৰী গৌৰীপুৰৰ হয় IIT দিল্লীত পঢ়ি আছে IIT দিল্লীত চান্স পোৱা মানে এডমিশ্যন পোৱা কিমান ডাঙৰ কথা ধুবুৰীৰ এইয়ে ফাৰ্ষ্ট ছোৱালী মানে যোনে IIT দিল্লীত চান্স পাইছে আৰু IIT তাকো দিল্লীত তুমি কি হয় কোনটো ডিপাৰ্টমেণ্ট হয় ইলেক্ট্ৰিকেল এতিয়া দিল্লী এয়াৰপৰ্টত দুটা এটা বস্তু দেখাম মই এই ডাবাটো বিক্ৰী কৰি আছে এই ডবাটোৰ দাম কিমান হ'ব পাৰে বুলি ভাবে 67,200 এইটো দাম কিনোৱে ফৰেইনাৰবিলাকে কিনে আৰু ইণ্ডিয়াৰ ট্ৰেডিশ্যনেল বস্তু সিহঁতে বজায়ো দেখাই দি আছে তবলা ইণ্ডিয়ান কালচাৰটো আৰু 22,000 দামী হনুমানৰ মূৰ্তিৰ পিছত আমাৰ অসমৰ গামোচাখনো আছে যিহেতু ভাৰতৰ বিভিন্ন ট্ৰেডিশ্যনেল বস্তুবিলাক ইয়াত পায় গামোচাখনৰ বা কিমান গামোচা কিমান টকাত বেছি আছে মোৰ সেইটো চাব ইচ্ছা আছিল প্ৰাইচ টেগ লিখা নাই জাষ্ট গামোচাত আনি দিয়ে চাগে ভিতৰৰ পৰা দিছ ইজ এয়াৰপৰ্টৰ দোকান 16,800 তাৰপিছত এটা গলক আছে গলকটোৰ দাম অলপ কম দে দিয়ক সেইবিলাক দাম চালে মাথা ঘূৰাব আমাৰ এতিয়া মোৰ ফ্লাইট হৈছে এইখন চিডনী অষ্ট্ৰেলিয়া 13 নম্বৰ গেটত আছে আৰু এটা মটিভেশ্যনেল বস্তু দেখাই দিওঁ ভাল পাব সেইখন ভিষ্টাৰাৰ ফ্লাইট এখন ফ্লাইটে কিমান স্পীডত যাব পাৰে কিমান পাৱাৰ আছে ফ্লাইটখনৰ কিন্তু সেই ফ্লাইটখনক ৰানৱেলৈকে এখন গাড়ী টানি টানি লৈ যায় ৰানৱেৰ পৰা সেই ফ্লাইটখনেও নিজৰ ইঞ্জিনত যায় এই ভিষ্টাৰা প্লেনখনৰ দৰে আপোনাৰো বহুত শক্তি আছে জাষ্ট আপোনাক কোনোবাই টানি আপোনাৰ ৰাস্তাটো দেখাই দিব লাগে জাষ্ট ৰাস্তাটো দেখাই দিয়াৰ পিছত দায়িত্ব আপোনাৰ সি গুচি গ'লেই হ'ল আপুনি উৰি গুচি যাব কিন্তু সেই ৰাস্তাটো দেখাই দিয়া মানুহৰ অভাৱ যেনেকৈ যদি সেইখনেৰে টানি প্লেনখনক ৰানৱেলৈকে লৈ নাযায় প্লেনখন উৰিব নোৱাৰে ত' আপোনাৰ উৰা শক্তি বহুত আছে জাষ্ট ৰাস্তাটো কোনোবাই যদি আপোনাক দেখাই দিয়ে উৰি যাব পাৰিব ত' প্ৰতিজন মানুহ জীৱনত বাচি বাচি নিজৰ ফ্ৰেণ্ড হিচাপে লওক যাতে ভাল ৰাস্তা আপোনাক দেখুৱাই দিব পাৰে দিয়ক ত' এতিয়া গৈ আছোঁ প্লেইনত সোমাব বহুত টেনশ্যন মূৰত কাৰণ 12 ঘণ্টা কৰিম কি তাতে ইকনমি ক্লাছ তাতে এটা সৰু চিটত কেনেকৈ 12 ঘণ্টা বহি থাকিমে হাই না ইণ্টাৰনেট থাকিব না হোৱাটছএপ না কিবা না কাষত তাই ট্ৰেইনত প্ৰব্লেম নাই 12 নহয় 24 ঘণ্টা হ'লেও কল আহি থাকিব কিবা আহিল আহিল তিয়া আহিল খীৰা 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 আহিল এতে আৰু একো নাহে না আহিব কিন্তু আৰু ষ্টেণ্ডাৰ্ডলি আহিব না আমি ইমান ষ্টেণ্ডাৰ্ড মানুহ নহয় না ঠিক তো এইখন বোয়িঙৰ 787 ড্ৰিম লাইনাৰ হয় 300 পেচেঞ্জাৰ একেলগে নিব পাৰে টোটেল 9টা আছে 3টা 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 এতিয়া সেনেকৈ গৈ আছোঁ 12 ঘণ্টা বোৰ হৈ হৈ মোৰ টোপনিও নাহে কিবা 6টা খাই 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 যাই আছোঁ আৰু এনেকৈ লাহে লাহে আন্ধাৰ হ'ল সূৰ্য ডুবি গ'ল
kidunia sunset view. So finally paigulo Australia pray 12 ghanta journey pisot fast ekhon sim card lolu active korilu Pradeep da phone korilu Pradeep da ahi ase bahirot bolok ekdom bhagori goisu aru paskhon mohadekhon ekhon Australia phori dilu enake bidesh papre bahut thandai bahirot mane pray kiman degree ase bortoman bortoman 9 degree choli ase aru e Sydney eta rokhi asu bekse gloi আর মোক এয়ারপোর্টে লৈ নিবলৈ হেয়া প্ৰদীপ দা আহিছে কিন্তু গাড়ীখনে বিচাৰি পোৱা নাই কোট বাট হৈ গেল গাড়ীখন বহুত গাড়ীৰ মাজত আমি গাড়ী বিচাৰি পোৱা নাই 15 মিনিটমান গাড়ীখন বিচাৰাৰ পিছত আমি গাড়ী ফাইনালি পালো আপৰি আৰু এতিয়া আমি অলাব চেষ্টা কৰি আছো এই মায়াজালৰ পৰা আৰু ফাইনালি দিস ইজ অষ্ট্ৰেলিয়া সিডনীৰ ৰাস্তা এতিয়া সিডনীৰ পৰা আমি দূৰত যাম অলপ আৰু ইয়াত আমাৰ তাৰে দৰে টোল গেট নাই এ ওপৰত মানে টোলৰ মেচিন থাকে এইটো জি লেখা আছে ই টোল এটো অটোমেটিকলি কাটি যায় টোলটো মানে আৰু এনেকৈ দাদা মই গৈ আছো এতিয়া আৰু অলপমান গাঁও এৰিয়াত সোমালো মানে দাদা অতৰ ঘৰ এই গাঁও এৰিয়াতে হয় গাঁও বুলি মানে হেনেকুৱা আৰু হ'ব পাৰি মানে অহ অহ বিল্ডিং নাই ইয়াতে এনেকুৱা এৰিয়া চাওক অলপ অলপ ইংলেণ্ড যে চাওক ফিল আহে অলপ আৰু হওক এইটোৱে হৈছে দাদাহঁতৰ ঘৰ আজি বহুত বেছি ভাগৰি আছোঁ মানে গোটেই ৰাতি টোপনি মৰা নাই আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ নেক্সট অষ্ট্ৰেলিয়াৰ পৰা কেইটামান ভিডিঅ' আহিব তো এনেকুৱা ৰাস্তা চাওক এইটো ঘৰ এইফালে এইটো মানে এটা সেই এৰিয়া আৰু এইটো সেনেকুৱা গাঁও টাইপৰ এৰিয়া গাঁও নহয় আৰু এইফালে এইখন নাও আছে কাৰণ ইয়াৰ পৰা সাগৰটো বেছি দূৰ নহয় মানে সেই ঘৰ মানুহে গাড়ীও পাৰ্ক কৰি থৈছে নাও পাৰ্ক কৰি থৈছে গাড়ীখনৰ পিছত নাওখন লগাই পিনে যায় সাগৰত নাওখন সেই কৰি দিয়ে এইখন নাও চাওক তো এনেকৈ ৱাও এইটো এইটো ঘৰ চাওক এইফালে ঘৰ চাওক কেনেকুৱা এটা হাই ষ্টেণ্ডাৰ্ড ক'ব গেলি আৰু এতিয়া বলক মই জাষ্ট গা চাটিলোঁ মোৰ ৰুমটো আপোনালোকক অলপমান দেখাই দিছোঁ মানে দাদাৰ তাতে এইটো আছে আহি পালোঁ আৰু আহিয়ে বাইদেউ গামোচা বাপৰে থেংক ইউ থেংক ইউ থেংক ইউ আৰু কণাত এইটো হৈছে হিটাৰ কাৰণ উপায় নাই ইয়াত ঠাণ্ডা মানে বৰফ পৰা ঠাণ্ডাও নহয় কিন্তু সেই 9 ডিগ্ৰীত 8 ডিগ্ৰী চলি আছে তো এইটো হিটাৰে ৰুমটো হিট কৰি আছে এইটো কি ধুনীয়া ৰুম চাওক আৰু এইফালে আছে বাথৰুম বাথৰুমটো কি বাথৰুমটো এনেকুৱা মজা হয় এতিয়া অলপমান বাইকি কৰি আছে চাই আহোঁ তো সকলো দেশৰে ঘৰৰ ষ্টাইলবিলাক অলপ বেলেগ বেলেগ অষ্ট্ৰেলিয়াৰ ঘৰবিলাক এনেকুৱা আৰু সেইটো ৰাস্তা এটা হৈ গৈছে আৰু এইফালে আছে পাকঘৰ এইফালে বাই ভাতৰণ দি আছে মজাকৈ আৰু বাহঁতৰ বাৰীখনো একবাৰ দেখাই দিওঁ এইফালে চাওক মানে সেই বুন চুন ধুনীয়াকৈ কাটি চাটি ৰাখে এইখন বাৰী এইফালে এইখিনি আছে জাঙাৰী এইটো এ চি নহয় দিয়ক ইয়াত এ চিৰ দৰকাৰ আছে গৰমৰ দিনত আছে এ চিয়ে নেকি কিবা হৈ আৰু কম নাপ এইটো বাহঁতৰ পোৱালি এই ভিডিঅ'টো এইখিনিয়ে আছিল নেক্সট জুলি বাহঁতৰ লগত ভালদৰে চিনাকি চিনাকি মানে কি আমি ফুৰিব যাম নেক্সট ক'ত যাম কেংগাৰু কেংগাৰু য'ত চাবলৈ যাম আৰু তেতিয়া হ'ব মজাকৈ আজি মস্ত ভাগৰ লাগিছে মই বাগাত দিওঁ ভাই আৰু সেইফালে দাদায়ো ৱৰ্ক ফ্ৰম হোম কৰি আছে আজি কালিৰ পৰা বন্ধ তো আৰু আপোনালোকে ফ্লাইটৰ টিকট লাগিলে অৰিন্দমৰ পৰা কাটিব ডিচিছৰ নাম্বাৰ আছে মই বাগাত দিলোঁ গুড নাইট নেক্সট ধামাকা ধামাকা ভিডিঅ' বনাব চেষ্টা মানে সেই আৰু স্কিম কিবা কিবি তো আজি এইটোৱে বিশেষ এখন আছিল আৰু আহাটো দেখালোঁ আৰু তো পুৰা শান্তি অলপমান গাঁও এৰিয়া না থাকক বাই বাই